জনতার জীবন বন্ধক থৈ উন্নয়নের ফুলজারি হাতিগাঁওয়ার পথর মাজত প্রকাণ্ড গাত পথ নহয় যেন পুখুরীহে মূল পথত প্রকাণ্ড প্রকাণ্ড গাত মই যে স্থানত উপস্থিত আছো সেই পথ আপনাদের দেখিলে গম পাব পথ নে প্রকৃততে পুখুরী পুখুরী সদৃশ পরিবেশের সৃষ্টি হয়েছে এটা পথত এটা এটা পথ বলে কলে ভুল কোয়া হব গুয়াহাটী মহানগরের যিকোনো স্থানতে আপনি যাব তাতে দেখব যে পথসমূহ নির্মাণ করে থাকা হয়েছে খান্দি থাকা হয়েছে বিভিন্ন পথসমূহ কিন্তু সেই পথসমূহর নির্মাণের বাবে অভিযন্তা ঠিকাদার গাফিলতির বাবে এতিয়া স্থানীয় রাইজসমূহ উলাই আহিছে প্রতিবাদমুখর পরিস্থিতির সৃষ্টি হয়েছে যেহেতু পথসমূহ যিবোৰ ঠাইত নির্মাণ করে থাকা হয়েছে সেই নির্মাণ করে থাকা ঠাইসমূহ এটা পুখুরী সদৃশ পরিবেশের সৃষ্টি হয়েছে প্রথমে এই দৃশ্যসমূহলৈ মন করক এয়া গুৱাহাটী মহানগরীর হাতিগাঁওয়ের রাজপথর বর্তমানের অবস্থা পথ নহয় যেন এটা পুখুরীহে এতিয়া আপনি গুৱাহাটী মহানগরীর যিকোনো রাজপথ উপপথতে দেখিব সরকারের মরণ ফান্ড মহানগরীর রাজপথত কেবল গাত আর গাত এফালে এজাক বরষুণের পাছতেই গুৱাহাটীর ভিন্ন প্রান্তত সৃষ্টি হয় বানপানীর শুকুরবারে এনে পরিবেশের বাবেই রাজপথলৈ ওলাই আহিল হাতিগাঁওয়ের স্থানীয় রাইজ কারণ এজাক বরষুণতে ডুব যায় হাতিগাঁওয়ের নদবমার বিস্তীর্ণ অঞ্চল মাহর পাছত মাহ এই পথটোর এনে অবস্থার বাবে বৃহত্তর নদবমা হাতিগাঁও সিজুবাড়ী রাইজর পথ অবরোধ সরকারের বিরুদ্ধে ক্ষোভ উজাড়িলে স্থানীয় রাইজে স্বতঃস্ফূর্তভাবে ওলাই আছে বৃহত্তর অঞ্চলের রাইজে কারণ গাড়িবিলাক যাব নোৱাৰা হৈছে গাড়ি পানীত যাব নোৱাৰে অটোমেটিক যাব নোৱাৰাৰ কাৰণে পথ অৱৰোধ নিচিনা হৈছে গতিকে ৰাইজে এইটো তীব্ৰ বিৰোধিতা কৰিছে চৰকাৰক আহ্বান জনাইছে যে অতি সোনকালে এই অঞ্চলৰ পানীৰ যিটো ৰাস্তাত যিটো বানপানী হৈ আছে ৰেগুলাৰ বানপানী হৈছে এই সমস্যাটো সমাধান কৰিব লাগে আৰু অনতিপলমে আমাৰ গুৱাহাটী পৌৰ নিগম কৰ্তৃপক্ষই এই বানপানী সমস্যাটো সমাধান কৰি ৰাইজক যাতায়াতৰ কাৰণে ব্যৱস্থা কৰি দিব লাগে এতিয়া গুৱাহাটী মহানগৰীত এনেসমূহ দৃশ্য সুলভ হৈ পৰিছে মুঠতে বরষুণ দিলেই ভয় খায় গুৱাহাটীর বাসিন্দায় দৃশ্যত দেখিবলৈ পোৱা পথবোৰৰ বাবেই বৃদ্ধি হৈছে পথ দুর্ঘটনা সৌসিদিনা গণেশগুৰিৰ প্রকাণ্ড গাঁতৰ বাবে মৃত্যু সাবতিছিল প্রিয়া কুমারী নামৰ এগৰাকী ছাত্রীয়ে গণেশগুৰিৰ ৰাজপথৰে আহি আছিল এখন স্কুল বাছ আৰু তাৰ কাষে কাষে এখন স্কুটি যিখন স্কুটিৰ আৰোহী আছিল প্রিয়া কিন্তু বাছখনৰ কাষেৰে পাৰ হ'বলৈ চেষ্টা চলাওঁতেই স্কুটিয়ে খুন্দা মাৰিছিল ৰাস্তাৰ মাজত গাঁত খান্দি থোৱা এটা মাটিৰ দমত তাৰ পাছতে স্কুটিৰ পৰা পৰি প্ৰিয়াই সোমাই যায় বাছৰ চকাৰ তলত এইদৰে মৃত্যুক সাৱতিছিল প্ৰিয়াই প্ৰিয়াৰ মৃত্যুৱে উদঙাই থৈ গ'ল উন্নয়নৰ নামত গুৱাহাটীত চলি থকা ল'ৰা ধেমালি এফালে চৰকাৰে উন্নয়নৰ নামত গুৱাহাটীক খান্দি ভাঙি চিৰি চুৰমাৰ কৰিছে আনহাতে জনতাক দিছে মৃত্যুৰ উপহাৰ কিহৰ কাৰণে আজি আমি ইয়াতে আমাৰ জন্মদাতা জাগা এই জেগাত কোনোদিন পানী হোৱা নাছিল আমাৰ এই অঞ্চলত এই জাগাত আমি পানী দেখা নাছিলোঁ এই আমাৰ জন্মদাতাৰ জাগা কিন্তু পানীটো দেখিব লগা হ'ল আজি ঠিকাদাৰ আৰু ইঞ্জিনিয়াৰৰ কাৰণে কথা হ'লখিনি এই যে নালাবিলাক আজি ক'ত ওখ কৰিব লাগে ক'ত ডাউন কৰিব লাগে ক'ত কৰিব লাগে সিহঁতে কোনো প্লেনিং নাই নোহোৱা কৰি কাম কৰি থৈ গৈছে এতিয়া চৰকাৰে মোৰ ফালৰ পৰা পূৰা অনুৰোধ যে এটাই কথা কিয় কৈছোঁ যে যদি এই ঠিকাদাৰ আৰু ইঞ্জিনিয়াৰক যদি চৰকাৰৰ পৰা যদি ইনকোৱাৰী বহায় যদি তেতিয়াহে এই বস্তুটো আমাৰ ওলাই পৰিব যে এইটো কিহৰ কাৰণে হ'ব পাৰিছে কাৰণ টকাটো তেওঁলোকেতো পে'মেণ্ট গভৰ্মেণ্টতো নিদিয়া কৰি ৰখা নাই গভৰ্মেণ্টেতো পে'মেণ্ট দিয়ে দিছে ঠিকাদাৰক দি দিয়াৰ পিছতো আজি আমাৰ জ্বলন্ত অৱস্থা এই অৱস্থা কি হ'ল আজি আমি সৰুৰ পৰা আমি ইয়াতে মানে ডাঙৰ হ'লোঁ কাৰণ আমাৰ এই ৰাস্তা ঘাট কুৰা মানে ক্লিয়াৰ আছিল আমাৰ পানী ক্লিয়াৰে আছিলে কোনোদিন পানী হোৱা নাছিল আমি দেখা আজি আমি ছবছৰৰ পৰা এইটো মানে কণ্ডিশ্যন হৈ আছে এই নালা যেতিয়াৰ পৰা ক্লিয়াৰ কৰে তেতিয়াৰ পৰা হৈছে হ'ব সেইদৰেই গণেশগুৰিৰ লক্ষ্মীনগৰত সংঘটিত হৈছিল সেই একেই ঘটনা উন্মুক্ত নলাৰ বাবে মৃত্যু সাৱতিছিল এজন সাধাৰণ লোকে তাৰ পাছত গেছ পাইপ পুতিবলৈ খন্দা গাঁতত সোমাল সৌৰভ দাস নামৰ এজন লোক যিখন মহানগৰীত মহানগৰবাসীক পিয়াহৰ বাবে এটুপি পানী যোগান ধৰিব নোৱাৰা জলবোৰ্ড জাইকাই তহিলং কৰিছে বাট পথ যাৰ বাবে প্ৰতিদিনেই সংঘটিত হৈছে ইটোৰ পাছত সিটো দুৰ্ঘটনা ঠিকাদাৰ অভিযন্তাৰ হেমাহিৰ বাবে প্ৰতিটো বাটপথৰ এই অৱস্থা মহানগৰীৰ প্ৰতিটো পথ জি এছ ৰোড মণিৰাম দেৱান পথ গোপীনাথ বৰদলৈ পথ ৰাধা গোবিন্দ বৰুৱা পথ মাৰ্ডাৰ টেৰেছা পথকে ধৰি মহানগৰীৰ প্ৰতিটো গুৰুত্বপূৰ্ণ পথতে এতিয়া এনে অৱস্থা সদাব্যস্ত পথত উন্মুক্ত হৈ থকা এনেবোৰ গাতে যিকোনো মুহূৰ্ততে কঢ়িয়াই আনে বিপদ
তদুপৰি এই পথপুৰে সৃষ্টি কৰিছে তীব্র যানজটৰো সেইদৰে পথৰ বাবে মৃত্যু খাব দিছে সাধাৰণ লোকে এতিয়া প্ৰশ্ন হয় কেতিয়া এইসমূহ পথ মেৰামতি কৰিব চৰকাৰে কিমানজনৰ মৃত্যু হলে শিক্ষা ল'ব চৰকাৰে ভিডিঅ' জাৰ্নেলিষ্ট ৰাকেশৰ সহযোগত দৃষ্টিৰূপা বৰদলৈ ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট